নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই আৰম্ভ কৰিছো প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস ধনৰ পৰা দুখীয়ালৈ সকলোৱে অতি কম মূল্যত কিনি খাব পৰা পেটৰ ভোক নিবাৰণ কৰিব পৰা এবিধ সামগ্ৰী বুলিলে মনলৈ আহে ব্ৰেডৰ কথা ৰাস্তা ঘাটে ভিক্ষা কৰি ফুৰা এজন দুখীয়াৰ পৰা আৰম্ভ কৰি সৰু সুৰা কাম কৰি পেট প্ৰৱৰ্তোৱা এজন ব্যক্তিলৈকে অতিকৈ সহজলভ্য আৰু অতি কম মূল্যত কিনি খাব পৰা এবিধ বস্তুৱে হৈছে ব্ৰেড তেওঁ এখন হোটেলত গৈ এসাঁজ ভাত কিনি খাব নোৱাৰিব পাৰে কিন্তু এটা ব্ৰেড কিনি খাবলৈ এজন দুখীয়া মানুহো সক্ষম হয় কিন্তু এতিয়াৰ পৰা দুখীয়াৰ খাদ্য হৈ নাথাকিল ব্ৰেড ব্ৰেডে এতিয়া মূল্যবৃদ্ধিৰে অভিলেখ সৃষ্টি কৰিছে বিগত বাৰ বছৰত আজি ব্ৰেডৰ মূল্য বৃদ্ধি পাই হৈছেগৈ সৰ্বাধিক মাত্ৰ এটা বছৰৰ ভিতৰত আটাৰ সৰ্বভাৰতীয় গড় মূল্য 9.15% বৃদ্ধি পাইছে এই মূল্যই বিগত বাৰ বছৰৰ অভিলেখ মূল্য অতিক্ৰম কৰিছে যোৱা এপ্ৰিলত আটাৰ মাহিলী গড় খুচুৰা মূল্য প্ৰতি কিলোগ্ৰামত 32.38 আছিল এয়া হৈছে 2010ৰ পাছত দেখা পোৱা সৰ্বাধিক মূল্য কেন্দ্ৰীয় উপভোক্তা পৰিক্ৰমা খাদ্য আৰু ৰাজহুৱা বিতৰণ মন্ত্ৰালয়ক ৰাজ্যিক অসামৰিক যোগান বিভাগে দিয়া তথ্য অনুসৰি যোৱা শনিবাৰে ঘেঁহুৰ আটাৰ সৰ্বভাৰতীয় গড় খুচুৰা মূল্য আছিল প্ৰতি কিলোগ্ৰামত 32.78 এফালে মূল্যবৃদ্ধিত দেশ জুৰুলা আৰু আনফালে ভাৰতীয় টকাৰ মূল্য হ্ৰাস এনে পৰিস্থিতিত সাধাৰণ জনতাৰ অৱস্থা একেবাৰে পানীত হাঁহ নচৰাৰ দৰে হৈছে এই পৰিস্থিতি দেশৰ জৰুৰী অৱস্থাৰ দৰে জৰুৰী অৱস্থা ঘোষণা কৰাৰ পাছত শ্ৰীলংকাত 450 গ্ৰামৰ এটা ব্ৰেডৰ মূল্য 30 টকা পৰ্যন্ত বৃদ্ধি পাই 110ৰ পৰা 130 টকা পৰ্যন্ত হৈছে হিটলাৰৰ দিনতো জাৰ্মানীত এটা ব্ৰেডৰ মূল্যই চকু কপালত তুলিছিল যি ব্ৰেডে পেটৰ ক্ষুধা নিবাৰণ কৰিছিল দুখীয়া ৰাইজৰ কিন্তু বৰ্তমান সময়ত ভাৰতত কিয় বৃদ্ধি পাইছে ব্ৰেড আৰু বেকাৰী প্ৰস্তুতকৰণ সামগ্ৰীৰ দাম বিশেষজ্ঞসকলৰ মতে দেশত ঘেঁহুৰ উৎপাদন হ্ৰাস হোৱাৰ লগতে ঘেঁহুৰ ভাণ্ডাৰৰ বাবে বেকাৰী প্ৰস্তুত কৰা সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে এফালে উৎপাদন হ্ৰাস পাইছে আৰু আনফালে চাহিদা বৃদ্ধি পাইছে এনে পৰিস্থিতিত পৰিয়েই আটা ময়দাৰ দামে 12 বছৰ অভিলেখ সৃষ্টি কৰিছে বুলি মন্তব্য কৰিছে বিশেষজ্ঞসকলে যাৰ বাবে বিস্কুট ব্ৰেড আৰু আন বেকাৰী সামগ্ৰীৰ দাম অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে কিন্তু ইয়াৰ পাছতো মূল্য নিয়ন্ত্ৰণত সমৰ্থ নহয় চৰকাৰ চৰকাৰৰ যোগান বিভাগৰ এনে ব্যৰ্থতাত এতিয়া সাধাৰণ ৰাইজৰ অৱস্থা অতি তথৈবচ দুখীয়াৰ খাদ্যৰো এতিয়া আকাশলগী দাম কেনেকৈ পেট প্ৰৱৰ্তাব সেয়া যেন এই সময়ৰ আটাইতকৈ উদ্বেগজনক প্ৰশ্ন এফালে চৰকাৰৰ প্ৰদৰ্শনকামিতা আৰু আনফালে জনতাৰ জীয়াই থকাৰ সংগ্ৰাম এই পৰিস্থিতিয়ে এতিয়া উদ্বিগ্ন কৰি তুলিছে বিভিন্নজনক দৰ্শকসকল আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস আৰু এয়া আছিল আজি প্ৰাগ ফোকাস ইয়াৰ লগে লগে আপোনালোকৰ সন্মুখৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ ধন্যবাদ